ৰেলৰ দবাত উঠি চেলফি লৈ থাকোঁতেই ঘটিল দুৰ্ঘটনা। ভয়ংকৰ দৃশ্য বন্দী হ'ল কেমেৰাত। এয়া বিহাৰৰ নালন্দা জিলাত লাইনচ্যুত হৈ বাগৰি পৰা নটাকৈ মালবাহী ৰেলৰ দবা। একাংশ লোকে লাইনচ্যুত দবা চাবলৈ আহি মোবাইলত বন্দী কৰি আছিল দৃশ্য। দবাৰ ওপৰত উঠি এইসকল ব্যস্ত আছিল চেলফি তোলাত। আৰু তেনেতেই আকৌ এক দুৰ্ঘটনা সংঘটিত হ'ল। ফটো তোলাৰ উৎসাহত মনেই কৰা নাছিল ওপৰেদি যোৱা হাই টেনশ্যন বিদ্যুতৰ তাঁৰ। আৰু সেয়াই হ'ল ভয়ংকৰ দুৰ্ঘটনাৰ মূল কাৰণ। হঠাতেই হাই টেনশ্যন বিদ্যুতৰ তাঁৰত লাগি চিটিকি পৰিল একাধিক লোক। দৃশ্য দেখি চিঞৰ বাখৰ লাগিল মানুহৰ মাজত। দবাৰ তলত পৰি থিতাতেই মৃত্যু খাবতিলে এজনে, আন এজনে মৃত্যুৰে যুঁজি আছে হাস্পাতালৰ বিচনাত। চেলফি তুলিবলৈ যোৱাই কাল হ'ল যুৱকজনৰ। अचानक से लाइन आया और एक दो लड़का का बिजली से मतलब झटका लगा और दो वहीं पे गिर गया, बाकी लोग सब लोग भाग गए। ऊपर जाके फोटो ले रहा था और सेल्फी ले रहा न्यूज डेस्क टाइम 8। আমি লাইন মাছ দূর রাখা হো গেলে দুগো হালা এগো এগো।